নমস্কাৰ, আকৌ ধুনীয়া ৰিলছ আপোনালোকৰ বাবে। এখন হৈছে পিয়ৰ টছৰ মেখেলা, ইয়াতে চুইগিন আৰু ৰেড বুটা কৰি খুব ধুনীয়াকৈ কৰা হৈছে মেখেলাখন। এখন মেখেলা আপোনালোকে ল'ব পাৰিব নিচিলোৱাকৈ 2300 টকা। আৰু এখনো হৈছে এখন গুণাত খুব ধুনীয়াকৈ কৰা হৈছে, ইয়াতে অকল গুণা কৰা হৈছে মেখেলাখন। এখন মেখেলা আপোনালোকে ল'ব পাৰিব নিচিলোৱাকৈ 3000ত ল'ব পাৰিব। আৰু এইখনো হৈছে পিয়ৰ ডাই টছত বনোৱা হৈছে এখন মেখেলা। ডাই টছত অকল ৰেড বুটা কৰি খুব ধুনীয়াকৈ কৰা হৈছে। এখন মেখেলা ল'ব পাৰিব নিচিলোৱাকৈ 2300 টকা। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আমাৰ 9678284538 নম্বৰত যোগাযোগ কৰিবলৈ নাপাহৰিব। এইখনো হৈছে খুবেই ধুনীয়া, ইয়াতে অকল গ্ৰীণ বুটাত ধুনীয়াকৈ কৰা হৈছে। এখন মেখেলা নিচিলোৱাকৈ ল'ব পাৰিব 2800-2500 টকাত ল'ব পাৰিব। আৰু এইখনো হৈছে খুবেই ধুনীয়া, ইয়াতে অকল লাইট বেবী পিংক কালাৰত বুটাবোৰ কৰা হৈছে ধুনীয়াকৈ। এখন মেখেলা নিচিলোৱাকৈ ল'ব পাৰিব 2300-2300 টকাত ল'ব পাৰিব। আৰু এইখনো জাকৈ ছোৱালী ডিজাইনত খুব ধুনীয়াকৈ কৰা হৈছে। ইয়াৰে টছৰ কালাৰটো হ'ব নেচাৰেল ডাই কৰা কালাৰ, জাকৈ ছোৱালী ডিজাইনত কৰা হৈছে। এইখনো ল'ব পাৰিব 2300 টকাত নিচিলোৱাকৈ। আৰু এইখনো ডাৰ্ক মেৰুণ আৰু হোৱাইটত বুটাবোৰ কৰা মেৰুণ আৰু ৰেডত কৰা হৈছে বুটাবোৰ ধুনীয়াকৈ। এইখনো ল'ব পাৰিব